নমস্কাৰ মদপল আজি ডিসেম্বৰৰ 1 তাৰিখ আজি পুনৰ বৃদ্ধি হল গেছ সিলিন্ডাৰৰ দাম ইয়াৰ লগতে আজিৰ পৰা বিত্ৰীয় লেনদেন আৰু বহুতো অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্যৰ পৰিৱৰ্তন হৈছে যাৰ প্ৰত্যক্ষ প্ৰভাৱ আপোনাৰ পকেটত পৰিব পাৰে এই পৰিৱৰ্তনবোৰ আধাৰ পিএফ লিংক গৃহ ঋণ আৰু বেংক সম্পৰ্কীয় অফাৰ আদিৰ সৈতে সম্পৰ্কিত কিছুমান নতুন নিয়ম প্ৰতিমাহৰ প্ৰথম তাৰিখত প্ৰযোজ্য হয় বা পুৰণি নিয়ম সলনি কৰা হয় আজি 1 ডিসেম্বৰত কি কি পৰিৱৰ্তন হৈছে জানো আহক 1 গেছৰ মূল্য বৃদ্ধি আজিৰ পৰা বাণিজ্যিক গেছ সিলিন্ডাৰৰ মূল্য 100 টকা বৃদ্ধি হল ই আপোনাৰ পাকঘৰৰ সৈতে পুনপটীয়াকৈ সম্পৰ্কিত নহ'ব পাৰে কিন্তু হোটেল ৰেষ্টুৰেণ্ট আৰু অন্যান্য ব্যৱসায়িক প্ৰতিষ্ঠানৰ বৰ্ধিত ব্যয়ে আপোনাৰ বাজেট ক'ৰবাত প্ৰভাৱিত কৰিব ইণ্ডিয়ান অইল কৰ্পোৰেচনৰ বৃদ্ধিৰ পিছত দিল্লীত 19 কিলোগ্ৰাম চিলিণ্ডাৰৰ মূল্য 2101 টকালৈ বৃদ্ধি পাইছে 2 জিঅ' প্ৰিপেইডৰ মূল্য বৃদ্ধি দেশৰ সৰ্ববৃহৎ টেলিকম অপাৰেটৰ ৰিলায়েন্স জিঅ'ই 1 ডিচেম্বৰৰ পৰা ইয়াৰ বৰ্ধিত প্ৰিপেইড হাৰ কাৰ্যকৰী কৰিছে জিঅ'ই বৈধতাৰ সৈতে ইয়াৰ বহুতো আঁচনিৰ মূল্য 24 দিনৰ পৰা 365 দিনলৈ বৃদ্ধি কৰিছে ইয়াৰ আগতে ভাৰতীয় এয়াৰটেল আৰু ভোডাফোন আইডিয়াও তেওঁলোকৰ শুল্কৰ মূল্য বৃদ্ধি কৰিছিল জিঅ' প্ৰিপেইড গ্ৰাহকসকলে এতিয়া কল আৰু ডাটাৰ বাবে 21% অধিক পৰিশোধ কৰিব লাগিব 3 জুইহলা বাকচৰ মূল্য বৃদ্ধি প্ৰায় 14 বছৰৰ পিছত জুইহলা বাকচৰ মূল্য বৃদ্ধি পাইছে মেছ উদ্যোগ সংস্থাপনসমূহে 1 ডিচেম্বৰৰ পৰা এটা জুইহলা বাকচৰ মূল্য 1 টকাৰ পৰা 2 টকালৈ বৃদ্ধি কৰাৰ সিদ্ধান্ত লৈছে ইয়াৰ আগত জুইহলা বাকচৰ মূল্যৰ অন্তিম পৰিৱৰ্তন আছিল 2007 চনত 2007 চনৰ পিছত 50 পইচাৰ পৰা 1 টকালৈ আজি বৃদ্ধি কৰা হ'ল জুইহলা বাকচৰ মূল্য 4 গৃহ ঋণৰ সুত LIC হাউচিং ফাইনেন্সে উৎসৱৰ বতৰৰ অফাৰস্বৰূপে 6.66% সুলভ হাৰত গৃহ ঋণৰ ওপৰত সুত আগবঢ়াইছিল এই অফাৰ 30 নৱেম্বৰত উকলি গৈছে অৰ্থাৎ আজি 1 ডিচেম্বৰৰ পৰা LICৰ ঋণ ব্যয়বহুল হৈ পৰিছে 5 সঞ্চয় একাউণ্টতো মাৰিলে মোহৰ পঞ্জাব নেশ্যনেল বেংকে আজিৰ তাৰিখৰ পৰা সঞ্চয় একাউণ্টৰ সুতৰ হাৰ হ্ৰাস কৰিছে এতিয়া 10 লাখ টকাৰ তলৰ সঞ্চয় পুঁজিৰ সুতৰ হাৰ হ'ব 2.80% আজিৰ পৰা হোৱা 6 নৱেম্বৰৰ পৰিৱৰ্তনটো হ'ল PFৰ আধাৰ সংযোগ পিএফৰ ইউনিভাৰ্চেল একাউণ্ট নম্বৰ UAN আধাৰৰ সৈতে সংযোগ কৰাৰ অন্তিম তাৰিখ আছিল 30 নৱেম্বৰ যদি আপুনি এনে কৰিবলৈ বিফল হৈছে আপুনি আপোনাৰ একাউণ্টত পিএফ কৰ্তনৰ ধন জমা কৰিব নোৱাৰিব পাৰে আৰু আপুনি একাউণ্টৰ পৰা অধিক ধন উলিয়াব নোৱাৰিব পাৰে 7 জীৱন প্ৰমাণপত্ৰৰ অন্তিম তাৰিখ পেঞ্চনাৰৰ শ্ৰেণীৰ অন্তৰ্গত লোকসকলৰ বাবে জীৱন প্ৰমাণপত্ৰ দাখিল কৰাৰ অন্তিম তাৰিখ আছিল 30 নৱেম্বৰ যিসকলে এনে কৰা নাই তেওঁলোকে 1 ডিচেম্বৰৰ পিছত পেঞ্চন পোৱা বন্ধ কৰিব পাৰে এনে ক্ষেত্ৰত তেওঁলোকে তেওঁলোকৰ সংশ্লিষ্ট বিভাগৰ সৈতে তৎক্ষণাত যোগাযোগ কৰা উচিত আৰু 8 নম্বৰ অৰ্থাৎ শেষৰটো পৰিৱৰ্তন হৈছে SBIৰ ক্ৰেডিট কাৰ্ডৰ ব্যয়বহুল ভাৰতীয় ষ্টেট বেংকৰ ক্ৰেডিট কাৰ্ডেৰে বজাৰ সমাৰ কৰাটো 1 ডিচেম্বৰৰ পৰা ব্যয়বহুল হৈ পৰিছে এতিয়া আপুনি সুতৰ সৈতে প্ৰচেছিং মাচুল পৰিশোধ কৰিব লাগিব SBIৰ কাৰ্ড বিভাগে সকলো EMI শ্বপিং লেনদেনৰ ওপৰত 99 টকা আৰু কৰ প্ৰক্ৰিয়াকৰণ মাচুল আৰোপ কৰিছে